এক আনন্দমুখৰ পৰিৱেশ ঐতিহ্যমণ্ডিত চৰাইদেউ জিলাত। ইতিমধ্যে চৰাইদেউ জিলাৰ প্ৰায় দুজনকৈ শিক্ষাৰ্থীয়ে ইতিমধ্যে মেট্ৰিক পৰীক্ষাত অসমৰ ভিতৰতে স্থান লাভ কৰিবলৈ হৈছে। সোণাৰী এজন ছাত্ৰই দ্বিতীয় স্থান লাভ কৰা সমান্তৰভাৱে সোণাৰী কাষৰীয়া আজি সাপেখাতি অঞ্চলৰ এজন ছাত্ৰই ইতিমধ্যে অষ্টম স্থান লাভ কৰি চৰাইদেউ জিলাক ইতিমধ্যে অসমৰ বুকুত জিলিকাবলৈ তেওঁ সক্ষম হৈছে। আৰু যি জিষ্ণু বৰগোহাঁই ইতিমধ্যে জিষ্ণু বৰগোহাঁই বাসগৃহত মই উপস্থিত আছোঁ। জিষ্ণু বৰগোহাঁই প্ৰথমতে পোনে পোনে ND20 স্বাগতম জনাইছোঁ। আচলতে কি ক'বা, কেনেদৰে পঢ়িছিলা? মই পৰিকল্পিতভাৱে পঢ়িছিলোঁ, কনচিষ্টেণ্টলি পঢ়িছিলোঁ আৰু মানে ডেইলি কাম ডেইলি কৰিছিলোঁ আৰু। তুমি দিনটোত কিমান ঘণ্টা পঢ়িছিলা? দিনটোত প্ৰায় 9-10 ঘণ্টা পঢ়োঁ। তুমি কাক দিবা ক্ৰেডিট? বস্তু কাক দিবা ক্ৰেডিট? সকলোকে দিম, মোৰ শিক্ষাগুৰুসকলক দিম, মই মোৰ পিতৃ মাতৃক দিম, আৰু পৰিয়ালবৰ্গ সকলোকে মই ধন্যবাদ। ভৱিষ্যতে মই ইঞ্জিনিয়াৰিং লাইনত পঢ়িম ভাবিছোঁ। এতিয়া মই ডিব্ৰুগড় আৰ কে কলেজত লৈছোঁ। হয়, এয়া আছিল আমাৰ মৰমৰ যি ছাত্ৰগৰাকীৰ মন্তব্য। ইতিমধ্যে মই সামগ্ৰী পৰিৱেশ ND24 দৰ্শকক দেখুৱাবলৈ ভিডিঅ' জানিছোঁ, অনুৰোধ জনাইছোঁ। এনেদৰে আচলতে এক উৎসৱমুখৰ পৰিৱেশ আৰু মাতৃ আছে, মাতৃগৰাকীক মই কিছুমান কথা জানিব চেষ্টা কৰিম। কেনেদৰে আপোনাৰ পুত্ৰক সহযোগিতা আগবঢ়াইছিল পঢ়াৰ ক্ষেত্ৰত? পঢ়াৰ ক্ষেত্ৰত আচলতে তেওঁ নিজেই নিজৰ চেষ্টা, আৰু পঢ়ি থাকোঁতে মোৰ যিখিনি যোগান ধৰিব লাগে ধৰক মই সেইখিনিয়ে কৰোঁ। আৰু সি কষ্ট কৰে, কষ্টখিনি মোৰ খুব দুখেই লাগে, কিন্তু আজি কষ্টখিনি তাৰ সাৰ্থক হৈছে বুলি মই অনুভৱ কৰিছোঁ। গতিকে আজি মই খুবেই আনন্দিত। পিতৃ আছে, পিতৃৰ ওচৰত অকণমান মই যাবলৈ চেষ্টা কৰিম। কি ক'ব আজিৰ তাৰিখত পুত্ৰ সফলতাত কি ক'ব প্ৰথম প্ৰতিক্ৰিয়া? পুত্ৰ সফলতাত বিশেষকৈ সকলোৰে লগতে ময়ো গৌৰৱবোধ কৰিছোঁ, আৰু তাৰ যিটো চেষ্টাত সফল হোৱাৰ বাবে এটা সান্তনা লোৱাৰ নিচিনা কথা হৈছে। আমি যিটো আশা কৰোঁ পিতৃ হিচাপে সুশিক্ষিত হোৱাৰ লগতে জ্ঞানী হোৱাটো বিচাৰোঁ। গতিকে সুদূৰ ভৱিষ্যতে আপোনালোকৰ আশীৰ্বাদত যে জ্ঞানত গভীৰ হৈ শিক্ষাৰ লগত জড়িত হৈ সমাজৰ এজন ভালপোৱা সকলোৰে চেনেহৰ, মোৰ যেনেকুৱা চেনেহৰ পুত্ৰ সকলোৰে আদৰৰ হওক, তাকে আশা কৰিছোঁ। হয় আছিল, এয়া আছিল পিতৃ মাতৃৰ পৰিৱেশ মন্তব্য। আৰু মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিছিলোঁ, মই ছাত্ৰগৰাকীক অকণমান আগুৱাই আহিবলৈ চেষ্টা কৰিছোঁ, অনুৰোধ জনাইছোঁ। আৰু এটা কথা ক'ব লাগিব যে অগতান্ত্ৰিকভাৱে আজিৰ তাৰিখত ইতিমধ্যে এইটো অঞ্চলত জনপ্ৰিয় কণ্ঠশিল্পী, যুৱ প্ৰজন্মৰ কণ্ঠশিল্পী লক্ষীচন্দ্ৰ উপস্থিত আছে। আৰু লক্ষীচন্দ্ৰ অকণমান মই বিচাৰিম, লক্ষীচন্দ্ৰই অকণমান বিচাৰিম। তেওঁ যিহেতু নেকি ছাত্ৰ জয়ানৰ সফলতা, তেওঁ ইতিমধ্যে আপুনি দৰ্শকে দেখিছে কিদৰে তেওঁ গামোচা লৈ আচলতে সম্বৰ্ধনা জনাবলৈ আহিছে। কি ক'বা আচলতে শিল্পী সমাজৰ পৰা তুমি আজি প্ৰতিনিধিত্ব কৰিছা, যিহেতু নেকি সাপেখাতি গৌৰৱ, আমাৰ চৰাইদেউ গৌৰৱ, কি ক'বা? আজি আচলতে খুব ভাল লাগিছে, আমাৰ ওচৰৰে এজন ভাইটিয়ে ইমান ধুনীয়াকৈ সফলতা অৰ্জন কৰিছে। প্ৰথমতে মই সমূহ ৰাইজক হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা সমূহ প্ৰশিক্ষাৰ্থীক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু আমাৰ ভাইটি জিষ্ণুলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইমান ধুনীয়াকৈ অসমৰ ভিতৰত 8 নম্বৰ পজিশ্যন পাবলৈ সক্ষম হৈছে, আৰু আগন্তুক দিনত আৰু ভাল হওক তাৰে কামনা কৰিছোঁ, শুভেচ্ছা জনাইছোঁ, আৰু মই সম্বৰ্ধনা জনাব বিচাৰিছোঁ। হয় আছিল, এয়া আছিল জনপ্ৰিয় কণ্ঠশিল্পী লক্ষীচন্দ্ৰৰ মন্তব্য। ইতিমধ্যে ND24 দৰ্শকক দেখিছে আচলতে যত্ন কৰিলে ৰত্ন পায় নিশ্চয়। আজিৰ তাৰিখত মৰমৰ ছাত্ৰগৰাকী যথেষ্টখিনি পঢ়া শুনাৰ ক্ষেত্ৰত যথেষ্ট ত্যাগ কৰিছে, কষ্ট স্বীকাৰ কৰিছে, আৰু আমি ND24 তৰফৰ পৰাও এখেতক ৰাখিছোঁ অপূৰন্ত শুভকামনা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।